আল ফুলকৈ ফুলি আছিল তোমাৰ পদূলিৰ ৰজনীগন্ধাবোৰ। সুবাসত নিগৰি আহিছিল একাজলি সেন্দুৰীয়া সপোন, এমুঠি স্বপ্নময় অনুৰাগ। তোমাৰ পদূলিৰ কৃষ্ণচূড়া ৰঙাবোৰেৰে জিলিকাব মন যায় তোমাৰ মেঘালী চুলিৰ সেউতা। তোমাৰ সাগৰ নীলা দুচকুৰ উজ্জ্বলতাই সেমেকাই ৰাখে মোৰ মৰমবোৰ, আৰু গোলাপৰ পাহি দুটিত জিলিকা তোমাৰ হাঁহিটো মোক পাগল কৰি দিয়ে। তোমাৰ হাঁহিত মোৰ এণ্ড্ৰইড মোবাইলৰ চাউণ্ডটো চাইলেণ্ট হৈ পৰে, আৰু মোৰ নীৰৱতাবোৰ তোমাৰ হৃদয়ৰ পাছৱৰ্ডহীন ডিছপ্লেত এণ্ট্ৰি মাৰে। অবুজন মন, আলসুৱা হেঁপাহ, এমোনামান হাবিয়াস, এপাচিমান সপোন, হৃদয়খনো আবদ্ধ কৰি ৰাখোঁ এইবোৰৰ মাজত, আৰু মন গ'লেই ফেচবুকটো লগ ইন কৰি চাৰ্চ বক্সত টাইপ কৰোঁ তোমাৰ নামটো। জিঅ'নি S6s মডেলৰ ফুল HD ডিছপ্লেত জিলিকি ৰয় তোমাৰ প্ৰফাইল পিকচাৰখন, আৰু কমেণ্ট বক্সৰ এচুকত পৰি ৰয় মোৰ নামৰ কমেণ্টটো। সপোনত দেখোঁ হেঁপাহত ভাল পোৱাৰহে সাজিম আমাৰ প্ৰেমৰ প্ৰজাতি, য'ত দুখবোৰৰ প্ৰৱেশ নিষেধ, আৰু যেতিয়াই দুখবোৰে প্ৰৱেশ কৰিব বুকুত গাৰু আৰু কাণত হেডফোনডাল লৈ বিন্দাছ শুনি যাম জুবিনদাৰ হেৰ' বাঁহী তোক বৰ ভাল পাওঁ দেহি। হেৰ' বাঁহী তোক বৰ ভাল পাওঁ দেহি, মোৰ বাঁহী তোক বৰ ভাল পাওঁ দেহি। কিন্তু তুমি হঠাৎ তোমাৰ প্ৰেমৰ পোচাকযোৰ সলাই পেলালা। তোমাক বিচাৰি তোমাৰ পদূলিত ময়ো হেৰুৱালোঁ মোৰ ঠিকনা। ভাল লাগিছিল যেতিয়া সুগন্ধি সপোৰা খুলি ফুলবোৰে মোলৈ চাই হাঁহিছিল, ময়ো খুলি দিছিলোঁ মোৰ বিষাদৰ বিধ্বস্ত উৰুষা পজাৰ দুৱাৰ খিৰিকীবোৰ। কিন্তু তুমি আজুৰি ছিঙি মোহাৰি পেলালা মোৰ সপোনবোৰ। মেঘৰ চকুপানীৰ লগত সৰি পৰিল মোৰ প্ৰেমৰ প্ৰজাতি। তেজবোৰ ধুই উশাহ নিশাহবোৰ জাৰি জোকাৰি পাৰিমনে পাহৰিব তোমাৰ সুবাসী পৰশ? এতিয়া ভাল নালাগে মোৰ নাহৰ পাতত মেঘৰ ছায়া, ভাল নালাগে শাৰদী আকাশৰ শেৱালি সৰা জিলমিল জোনাকীৰ মায়া। নাজানো কাৰ বাবে ফুলিছিল তোমাৰ সেউতাত ৰঙা কৃষ্ণচূড়া, নাজানো কাৰ বাবে ফুলিছিল তোমাৰ পদূলিৰ ৰজনীগন্ধা। জীৱন ডিঙা মোৰ চপাই ঘাটে ঘাটে জনে জনে সুধিলো